নকবো হলনে? অঁ হৈছে। খুনকাল কৰ খুনকাল কৰ। কেনেবাকৈ আহি ওলাব লাগিলে হ'ল আৰু। নাই ও নাহে। এই নাই নাই একো ক'ব নোৱাৰি আজিকালি সব বেলেগ হৈ গৈছে। সব বেলেগ হলেও কিছুমান কথা একেই থাকে বিনয়। কি কৈছে? ইমানবোৰ বুজাই কৈ থাকিবলৈ দিগদাৰ হৈছে। এতিয়া লোৱা চাহ কাপ দি আহা গৈ যোৱা। মুঠতে ধৰা পৰাৰ আগতে কামটো হ'লেই হ'ল আৰু। নপৰো, ভাল কামত সদায় ভগৱান থাকে। কি হ'ল, কি চিন্তা কৰি আছা? যোৱা, আকৌ ঠাণ্ডা হ'ব, যোৱা। অ শুনাচোন, মলমটো লগাই দিবলৈ নাপাহৰিবা কিন্তু। এ নাপাহৰো নাপাহৰো, কেলৈ পাহৰিম। কোনে বনালে? কোনে বনাব? কি হল ক? টোপনি গল নে সাৰ পাই আছে চাইছো। আৰু এইটো কি? এইটো বাৰ্নল বিচাৰিব নাছিলো, এতিয়া পালো। বাৰ্নল নালাগে, অথনি বিচাৰি পোৱা নাছিলো, এতিয়া পালো আকৌ। এইখন পুৰোতে মই বাৰ্নল লগাম নেকি? তই মোক কি বুলি ভাবিছ? মই অলপ শুই ল'ম, তই যা, শুই থাকিব নালাগে। চাহখিনি খাই লওক। ঐ ৰচোন, ৰ ৰ ৰ, এই কাপ চাহ কোনে বনাইছে? মই বেয়া হৈছেনে? তই বনাইছ ৰিয়েলি? বিনয়, অঁ এই বাবাক মাতি দে, আপোনাকো মাতিছে। চাহ ইয়ে বনাইছেনে অপৰূপাই? বাবা আহিছেনে? অঁ অঁ গৈছো। আজি বাহিৰত খাম বুলি ভাবিছো, অপৰূপে গ'লে। মই আকৌ তেনেকৈ বাহিৰত খাই নুফুলো নহয়, ক'লে গ'লে ভাল হ'ব বাবা। কি হ'ল, তই একো নক'লি যে? ক'লে যাম কচোন, য'তে ভাল বুলি ভাবা গৈ থাকা, মই নাযাওঁ।